সাংস্কৃতিক বৈচিত্ৰ উদযাপনৰ বাবে অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰ সংস্থাৰ উদ্যোগত সাংস্কৃতিক কাৰ্যসূচী। অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰ সংস্থাৰ উদ্যোগত সংস্কৃতি শীৰ্ষক এক সাংস্কৃতিক অনুষ্ঠানত চহকী বৈচিত্ৰক প্ৰদৰ্শন কৰা হয়। বঙালী, অসমীয়া, ভোজপুৰী, বড়ো, ডিমাচা, নগা, মিজো আদি বহু জনগোষ্ঠীয়ে একত্ৰিত হৈ নিজৰ পৰম্পৰাগত ঐতিহ্যক উদযাপন কৰিছে। এই অনুষ্ঠানৰ উদ্দেশ্যই আছিল অসম বিশ্ববিদ্যালয়ৰ বৈচিত্ৰময় ছাত্ৰ জনসংখ্যাৰ মাজত ঐক্য আৰু অন্তৰ্ভুক্তিৰ প্ৰসাৰ। সামগ্ৰিকভাৱে সংস্কৃতি অসম বিশ্ববিদ্যালয়ত সাংস্কৃতিক বৈচিত্ৰ আৰু ঐক্যৰ সফল উদযাপন হিচাপে প্ৰমাণিত হৈছে। বিভিন্ন পটভূমিৰ ছাত্ৰ ছাত্ৰীক একত্ৰিত কৰি ইজনে সিজনৰ ঐতিহ্যক উদযাপন আৰু শলাগ ল'লে। এই অনুষ্ঠানে বৈচিত্ৰৰ শক্তি আৰু এক সুষম সম্প্ৰদায় গঢ়ি তোলাৰ ক্ষেত্ৰত ঐক্যৰ শক্তিৰ সোঁৱৰণি হিচাপে কাম কৰিছে। Thank you.